I am back. अपना टाइम आएगा की जे एकला गुलिबर पाছত ओलसी कारण अपना टाइम आएगा होते होते घंटा आएगा एको इमान दिन रुखी आसु ना व्यूज आसी ना लाइक आसी ना कमेंट आसी एको आनने अपना टाइम नाहे भाई अपना टाइम नाहे धोई चला एने कय तेजी होल होल भाले होल गाँवर लड़ा केटा बासी गल जी होल होल भाले होल गाँवर लड़ा केटा बासी गल मलाई बादर जी एखनो पলাই गल मलाई बादर जी एखनो पলাই गल থাম্বনেইলত দেখাৰ নিচিনা এটা বস্তু দেখিলে যিটা বস্তু মই গাৰ্লফ্ৰেণ্ডৰ কাৰণে লৈ আহিছো মোৰ এটা গাৰ্লফ্ৰেণ্ড আছে যিটো গাৰ্লফ্ৰেণ্ডক মই দুটা বস্তু আনিছো গাৰ্লফ্ৰেণ্ডৰ কাৰণে সো আজি আপোনালোকক আগত এই গিফট মানে যিটা গিফট আনিছো এই গিফট দুটা খুলিম সো প্ৰথমতে আমি এইটো থৈ দিও এইটো খুলিম প্ৰথমতে সো এইটো প্ৰথমতে আমি খুলো ওকে তো এয়া হৈছে এখন শাৰী বুলি ভাবিছো নেকি শাৰী নহয় কিন্তু এখন এটা বেলেগ বস্তু আপোনালোক কইও দিও কালকে কি বস্তু এয়া হৈছে এখন গ্ৰীন স্ক্ৰীন ওকে এটা গাৰ্লফ্ৰেণ্ড আপোনালোকে ভাবিছিল যে মোৰ গাৰ্লফ্ৰেণ্ডে গ্ৰীন স্ক্ৰীনটো কি পিন্ধিব খুলি চালে ক'ব ইয়াত বেক আলা চিন্তা চিন্তা যে কমলৈ ভাল হা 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 তো দেখা দেখোন শাৰীৰ নিচিনা সেউজীয়া শাৰীৰ নিচিনা কিন্তু এখন শাৰী নহয় এখন হৈছে এখন গ্ৰীন স্ক্ৰীন এই স্ক্ৰীনখন আপোনালোকে ইয়াতে মই লগাও আৰু লাষ্ট দুটা মিনিট হয়তো আপোনালোকে গম পাইছে যে আমি আর ব্যাকগ্রাউন্ডটো চেঞ্জ কৰি দেব না রং বিরং দেখা দেব পটকাও দিও কেতিয়াবা কেতিয়াবা ভিডিও চলাই দিও কেনেকৈ পারে জানে নাই এইখনৰ সহায়ত পারে আৰু যেতিয়া এইখন আপোনালোকৰ হাতত থাকিব যদি আপোনাৰ এজন ইউটিউবাৰ তেনেহলে আপোনালোকে এইখনৰ সহায়ত যিকোনো এডিটিং এপৰ সহায়ত যদি ক্ৰোমা কি আছে এই এপটো তেনেহলে আপোনালোকে ব্যাকগ্ৰাউণ্ডত যি মন যায় তাকে লগাব পাৰিব আপোনালোকে ভিডিও লগাব পাৰিব আপোনালোকে ফটো লগাব পাৰিব আপোনালোকে যি মন যায় তাকে কৰিব পাৰিব আৰু নেক্সট যিটো ভিডিও আনিছো আমাৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে সেয়া হৈছে এইটো এইটো খুলো মই প্ৰথমতে পেকেটটো খুলি দিছো আৰু পেকেটটো খুলি থোৱাই নহয় ইয়াৰ ভিতৰত থকা বস্তুটো পৰিবই আছে ভিতৰত থকা বস্তুটো খুলি চাইছো সো এইটো বস্তু হৈছে বহুত ইউটিউবাৰ এটা দেখিছে এয়া হৈছে বয়া মাইক একচুয়ালি আনবক্সিং কৰিব লগা ভিডিও নহয় কিন্তু দুখীয়া ইউটিউবাৰ না সৰু সৰু বস্তু আনি আমি খুশ হৈ যাওঁ সৰু সৰু বস্তু আনি আপোনালোকৰ আগত আনবক্স কৰো আনবক্স কৰিব লগা বস্তু নহয় সো পেকেটটো খোলাৰ লগে লগে একচুয়ালি প্ৰথমতে পেকেটটো মই খুলিছো এবাৰ ব্যৱহাৰ কৰিও চাইছো আৰু ব্যৱহাৰ কৰি চাই কিনে আৰু ভৰাই আপোনালোকৰ আগত আনবক্সিং কৰিব আছে মানে অলপমান কি কৰো উপায় নাই এইটো পুষ্টিখন পেলাই দিলো জানে এক লাইনে পেলাই দিয়ে সব ইউটিউবত আমিও পেলাই দিলো এইটো পেলাব নোৱাৰে এইটো তুমি এইটো পকেটত থৈ দিলো এটা কিবা আছে আৰু এইটো এটা আছে আপোনালোকৰ আপোনালোকে ভাবি চাওক এইটো এটা দেখাত বস্তু যিটো বস্তু আমি যে DSLRত লগাও মোৰ এই মাইক এটা মাইক্ৰোফোন এটা আছে মাইক একচুয়ালি এটা লগাত এটালে DSLR থকা মানুহৰে কাম দিব সো মোৰ যেটো DSLR নাই থৈ দিও এটো কামে নাই পেকেট এটো কোৰ মাল বা চাইনাৰ মাল মেডিন চাইনা চাইনা লুকি ভাল লাগে এইবিলাক এইও ইন্ডিয়া চাইনা বনে বয়া কোম্পানীৰ ভাল মাইক দিৰৰ বয়া কোম্পানীৰ ভাল মাইকৰ বয়া পেকেটটো বয়া কিন্তু মাইকডালে বয়া কোম্পানীৰ পেকেটটো বয়া সে লেদাৰ পেকেট দিছে অৰিজিনাল লেটাৰ নহব পাৰে হয় আৰু এইডাল হৈছে আমাৰ বয়া মাইক একচুয়ালি খুলি দিছে প্ৰথমতে বহুত ডিসিপ্লিনৰ আছিল আৰু ইয়া আছে প্ৰায় 6 মিটাৰ দীঘল মানে বহুত লম্বা হয় বহুত বেছি লম্বা হয় আগৰডালত 1 মিটাৰ হৈছে আৰু এইটো হৈছে মেইন মালটো আপোনালোকৰ এইটো হৈছে ইয়াতে এটা স্পঞ্জ টুকুৰা দিয়া আছে যেটা মই লগাই দিছো এইডাল হৈছে আপোনালোকৰ যেটা ব্যাকগ্ৰাউণ্ডত নয় যায় এইটো অলপ কমত সহায় কৰে আৰু লগতে একো জানিব লগা বস্তু নহয় তথাপিতো যদি আপুনি এজন ইউটিউবাৰ তেনেহলে ইয়াতে দুটা এটা সুইচ আছে এবাৰ এইফালে টৰ্চৰ নিচিনা ওপৰ তল কৰিব পাৰি এইবাৰ চাওক এইফালে হৈছে কেমেৰাৰ কাৰণে এইফালে হৈছে আপোনালোকৰ মোবাইলৰ কাৰণে আৰু ভিতৰত যদি আপোনালোকৰ বেটাৰী কানেক্ট কৰিব লাগিব এটা বেটাৰী দিয়া আছে এইটো লগাই দিছো মই এইটো বেটাৰী এই বেটাৰীটা ঘড়ীৰ বেটাৰীৰ নিচিনা চাওক আপোনালোকে এইটো বস্তু সো এনেকুৱা ধৰণৰ এইটো আপোনালোকে লগাব পাৰিব লগাই কিনে এইটো কপাটো মাৰি দিব লাগিব পিছে আৰু এয়া হৈছে বয়া কোম্পানীৰ ভাল মাইক 6 মিটাৰ দীঘল ইউটিউবাৰ সকলে ইউজ কৰে আমি বয়া M1 মডেল নাম্বাৰ আৰু দুটা বস্তুৰ লিংক যোগপৰা কিনিষ্টাৰৰ লিংকটো মই দি দিম ডেসক্ৰিপচনত তাতে যদি আপোনালোকে ইউটিউবাৰ আপোনালোকে এই দুটা বস্তু পাৰচেজ কৰিব পাৰে ইউটিউবাৰৰ কাৰণে ভাল আৰু এটা আছে মেইন কথাটো গাৰ্লফ্ৰেণ্ড বুলি কিয় কৈ আছো ভাই গার্লফ্রেন্ড বলে এই কারণে কৈ আছো যে মোর জীবনত বর্তমান সময়ত হাইয়েস্ট সময় মই ইউটিউবক দিও অর্থাৎ যেটো সময়ত বেছিভাগ লৰা মানে গার্লফ্রেন্ডৰ সময় দে ইউটিউবৰ সময় দিছো মানে গার্লফ্রেন্ড নাই যেটো ইউটিউবে বর্তমান মোৰ গার্লফ্রেন্ড আৰু ইউটিউবৰ কাৰণে যেটো বস্তু লৈ আছো কিন্তু এটা কথা কোৱা আপোনালোকক এইবিলাক বস্তু কোনো প্ৰয়োজন নাই কাৰণ
এতিয়ালৈকে মোৰ হাতত এটা মোবাইলৰ বাহিৰে আৰু এটা ষ্টেণ্ডৰ বাহিৰে ষ্টেণ্ডৰ বহুত দামী ষ্টেণ্ড নহয় 400 টকীয়া ষ্টেণ্ড এডালৰ বাদে একোৱে নাই আৰু কোনো ধৰণৰ মাইক ইউজ নকৰাকৈ কোনো ধৰণৰ এক্সট্ৰা এক্সেসৰিজ কেমেৰা ইউজ নকৰাকৈ আজি 18000 সাবস্ক্ৰাইবাৰ্ছ পাবলৈ সক্ষম হৈছো কোনো ধৰণৰ বস্তু প্ৰয়োজন নাই আপোনালোকে নাভাবিব কিবা বহুত দৰকাৰ কিন্তু আপোনালোকৰ সাহস দৰকাৰ হয়তো আপোনালোকে লাহে লাহে যাই থাকিব পাৰে কাছৰ নিচিনা গতি কৰি আছো বৰ্তমান ইউটিউব জগতত লাইক নাহে আপোনালোকে আমাৰ ভিডিও চাই বহুতে মানে কোৱালিটি নকৰ কাৰণে লাইক নকৰে কমেন্ট নকৰে আপোনালোকে যিজনে চাইছি লাইক কৰা নাই কমেন্ট কৰা নাই কিন্তু এটা সাহস আছে মনত যে আমি আগুৱাই যাব পাৰিম আৰু আগুৱাই যাম লাহে লাহে যাম কিন্তু আগুৱাই যাম আৰু এটা কথা কি যে মোৰ 18000 সাবস্ক্ৰাইবাৰ যে মোৰ এনেকুৱা নহয় যে এনেকুৱা ইউটিউবাৰ অসমতে আছে যি ইউটিউবাৰে 18000 নহয় তাতকে 60-70000 সাবস্ক্ৰাইবাৰ্ছ পাবলৈ সক্ষম হৈছে আৰু হিয়া আছে জিতুমনি যাৰ কোনো ধৰণৰ বৰ্তমানলৈকে মাইক্ৰোফোন ইউজ নকৰে তেওঁ অনলি মোৰ নিচিনা সেম মোবাইল MI4 ইউজ কৰি মোবাইল আপোনালোকৰ ইউটিউব চলাই আছে এটা আছে লাষ্ট কথা 3 নম্বৰ কথা এটা প্ৰমিস যে আজিৰ পৰা মই অলপমান বেছি ফ্ৰীলি আপোনালোকৰ আগত কথা পাতিম মানে কি হয় যে মই লিখিত ভালদৰে ক'ব নোৱাৰো যাৰ কাৰণে কি হয় যে মই লিখিত ক'বলৈ চেষ্টা কৰোতে বেছি মানে ফৰ্মেলি যাও সো আজিৰ পৰা অলপমান এনাৰ্জেটিক ভিডিও বনাব চেষ্টা কৰিম যেহেতু অলপ মাইকডাল ভাল আহিছে অলপমান কিছুমান মানে লাহেকৈ কৈ দিলেও মানে অলপমান কেচিং কৰিব মাইকডালে সো আজিলৈ ইমানখিনি যদি ভিডিওটো ভাল লাগিছে তেনেহলে ভাল কি লাগিব আমাৰ ভিডিও ভাল নালাগে যদি ভাল লাগিছে যিসকলৰ ভাল লাগে লাইক কৰি যায় সেইসকলক ধন্যবাদ যিসকলে লাইক কৰি নাযায় তেওঁলোকক ধন্যবাদ যিসকলে কমেন্ট কৰি যায় তেওঁলোকক ধন্যবাদ যিসকলে কমেন্ট কৰি নাযায় তেওঁলোকক ধন্যবাদ কাৰণ তেওঁলোক হৈছে মোৰ সাবস্ক্ৰাইবাৰ্ছ মোৰ ভিউৱাৰ্ছ আৰু মোৰ শুভাকাংক্ষী তো আজিলৈ ইমানখিনি কালি এটা নতুন ভিডিওতে লগ পাম জয় অসম জয় হিন্দ